এটা ভাল খবৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁ ছ'চিয়েল মিডিয়া ছাইটৰ জৰিয়তে এটা অতি ভাল খবৰ শ্বেয়াৰ কৰিছে। এই ভাল খবৰটো হৈছে যিহেতু এই মাহৰ 31 তাৰিখে দীপাৱলী পৰিছে, গতিকে দীপাৱলী বিশেষ উপহাৰ হিচাপে অসম চৰকাৰৰ অধীনত কৰ্মৰত ৰাজ্যিক কৰ্মচাৰীসকলৰ বাবে দীপাৱলী উদযাপনৰ বিশেষ কৰি তিৰুৱৰ ৰাজ্য চৰকাৰে এই অক্টোবৰ মাহৰ দৰমহাসমূহ 28 অক্টোবৰৰ পৰাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, যাতে দীপাৱলীৰ আগতেই ৰাজ্যৰ যিসকল কৰ্মচাৰী তেওঁলোকে দীপাৱলীটো ভালদৰে উদযাপন কৰিব পাৰে। সেইদৰে ৰাজ্য চৰকাৰে এটা ভাল সিদ্ধান্ত গ্ৰহণ কৰিছে যে এই মাহৰ দৰমহাসমূহ 28 অক্টোবৰৰ পৰাই প্ৰদান কৰিব, অৰ্থাৎ দীপাৱলীৰ আগতেই প্ৰদান কৰিব। এই ভাল খবৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, ধন্যবাদ। এটা ভাল খবৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁ ছ'চিয়েল মিডিয়া ছাইটৰ জৰিয়তে এটা অতি ভাল খবৰ শ্বেয়াৰ কৰিছে। এই ভাল খবৰটো হৈছে যে যিহেতু এই মাহৰ 31 তাৰিখে দীপাৱলী পৰিছে, গতিকে দীপাৱলী বিশেষ উপহাৰ হিচাপে অসম চৰকাৰৰ অধীনত কৰ্মৰত ৰাজ্যিক কৰ্মচাৰীসকলৰ বাবে দীপাৱলী উদযাপনৰ বিশেষ কৰি তিৰুৱৰ ৰাজ্য চৰকাৰে এই অক্টোবৰ মাহৰ দৰমহাসমূহ 28 অক্টোবৰৰ পৰাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, যাতে দীপাৱলীৰ আগতেই ৰাজ্যৰ যিসকল কৰ্মচাৰী তেওঁলোকে দীপাৱলীটো ভালদৰে উদযাপন কৰিব পাৰে। সেইদৰে ৰাজ্য চৰকাৰে এটা ভাল সিদ্ধান্ত গ্ৰহণ কৰিছে যে এই মাহৰ দৰমহাসমূহ 28 অক্টোবৰৰ পৰাই প্ৰদান কৰিব, অৰ্থাৎ দীপাৱলীৰ আগতেই প্ৰদান কৰিব। এই ভাল খবৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, ধন্যবাদ।